নমস্কাৰ মই আজি আপোনালোকক অলপ বাস্তুৰ বিষয়ে ক'ব বিচাৰিছোঁ বাস্তুশাস্ত্ৰনো কি বা বাস্তুশাস্ত্ৰ আমি কিয় মানিব লাগে এই বিষয়ে মানুহে জনাতো অতি প্ৰয়োজন আৰু বৰ্তমান বাস্তুৰ বিকৃতও হৈছে বহুতে বিকৃতভাৱে বাস্তুটো চাইও বাস্তু মানে কৰে গতিকে সেইটো বিষয়ৰ পৰা আমি অকণমান জনাতো দৰকাৰ আছে এতিয়া কথা হৈছে আমাৰ যে আমি যিহেতু বাস্তু সকলোৱে বাস্তুমতে ফ'ল' কৰে বা কিছুমানে ফ'ল' নকৰে বাস্তুৰ ৰুলচ এই নকৰাটো ডাঙৰ কথা নহয় বা কৰাটো ডাঙৰ কথা নহয় কিন্তু আমি সকলোৱে কৰিব লাগে বাস্তুমতে যদি এটা ঘৰ বনোৱা যায় তেতিয়াহ'লে সেই ঘৰটো সদায় শ্ৰীবৃদ্ধি হয় যাক কোৱা যায় উন্নতিৰ জখলালৈ সদায় আগমন কৰিব পাৰে আৰু যদি বাস্তুসন্মতভাৱে ঘৰটো নবনায় বা তাৰ বিধি বিধানখিনি যদি নকৰে তেতিয়াহ'লে কি হয় ঘৰটোৰ লাহে লাহে ফিডবেকটো বাছটোৱে লাহে লাহে দিয়ে সেইটো সাত বছৰ একৈছ বছৰ এনেকৈ ফিল ফিডবেক দিয়ে লগে লগে বাছটোৰ ফলাফলটো কোনেও নাপায় ভা বেয়াটো কিন্তু ভালটো আপুনি দেখিব লাহে লাহে আপুনি এটা ঘৰ বনোৱাৰ লগে লগে এক দুই পাঁচ বছৰত আপুনি উন্নতি কৰিছে যদি বাস্তুসন্মত ঘৰ বনাইছে কিছুমান নিয়ম আছে আৰু ঘৰৰ অপায় অমংগলৰ ওপৰতো বা পৰিয়ালৰ বেয়া ভাল হোৱাৰ ওপৰতো পৰিয়ালৰ মাজত খাম খেয়ালি কাজিয়া পেচাল বা লড়াটো বা জনি বেয়া হয়েছে এইবোৰ বস্তু বা স্বামী স্ত্রীর মজা কাজে এই গোটাই বস্তুবর বাস্তুসন্মতভাবে তার জড়িত আছে যদি বাস্তুসন্মতভাবে ঘর এই বস্তুব হব পাৰে বা কোন দিকত কোন ব্যক্তি খুলে কি ধরনের প্রভাব পড়বে এই বাস্তুসন্মত পাৰে এটা মানে সিম্পল কিছু কথা কোম সিম্পল কেটামান কথা যে যদি বাস্তুসন্মতভাবে আমি নর্থ ইষ্টত যদি আমার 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 মন্দির নবনালো সবই জনা কথা এই যে নর্থ ইষ্টত আমার কি হব লাগে উত্তৰ পূবত বা পূবোত্তৰত আমাৰ সদায় মন্দিৰ হ'ব লাগে যদি কোনোবাই দক্ষিণ পূৱত কৰে প্ৰব্লেমটো হ'বই নিশ্চয় কাৰণ আপুনি অগ্নিকোণত ঈশ্বৰক ৰাখ ৰাখিছে গতিকে প্ৰব্লেম নিশ্চয় হ'ব সেইকাৰণে আমি নৰ্থ ইষ্টত সদায় মন্দিৰ হয় ঠিক তেনেকৈ আপোনাৰ কিটচনটো সদায় উত্তৰ আৰু দক্ষিণত হ'ব লাগে চৰি পূব আৰু দক্ষিণ হ'ব লাগে অৰ্থাৎ ইষ্ট আৰু চাউথত হ'ব লাগে এই কোনটোত হ'ব লাগে আপোনাৰ পাকঘৰটো ঠিক তেনেকৈ লেট্ৰিনটো আপোনাৰ ঘৰৰ সদায় পশ্চিম দিশত হ'ব লাগে বা বহুতে বায়ুকোণতো লেট্ৰিনটো বনায় টেংকি বনায় ছেফটি টেংকিটো গতিকে পশ্চিম বা বায়ুকোণত নহ'লে আপোনালোকে কেতিয়াবা পশ্চিম আৰু দক্ষিণ কোণতো কেতিয়াবা কৰা যায় এতিয়া কথা হৈছে জমা পানীটো ক'ত ৰাখিব যিটো জমা পানী যিটো আমাৰ ধৰক গা ধোৱা পানী বা এনেই পেপেলোৱা পানী সেই যিটো টেংকী সেই টেংকিটো আপোনালোকে উত্তৰ পূবত কৰিব পাৰে ঠিক তেনেকৈ আপোনালোকে আপোনালোকৰ ধৰক ব্ৰহ্মস্থানটো যিটো এটা ঘৰৰ ব্ৰহ্মস্থান থাকে মাজ মজিয়াত এটা ব্ৰহ্মস্থান জোখা যায় তেনেকৈ আমাৰ ন ভাগ ন ভাগ কৰি পেলাই আমি তাত আমাৰ কেইবাজনো দেৱতা আছে এই দেৱতাসকলক আমি ভাগ ভাগ কৰি পেলাই আমাৰ এটা ব্ৰহ্মস্থান আমাৰ মাজতে ব্ৰহ্মস্থান এটা আছে এই ব্ৰহ্মস্থানত কেতিয়াও মানুহৰ শোৱা ঠাই শোৱা ৰুম হ'ব নালাগে আপুনি পূজা ৰুম কৰিব পাৰে ব্ৰহ্মস্থানত বা আপুনি তেনেকৈ বেলেগ কৰিব পাৰে কিন্তু আপুনি তাত ড্ৰয়িং ৰুম কৰিব পাৰে ব্ৰহ্মস্থানত কিন্তু কেতিয়াও এই ব্ৰহ্মস্থানত আপোনালোকে কেতিয়াও নিজৰ শুৱ আৰোম কৰিব নালাগে গতিকে ব্ৰহ্মস্থানটো সদায় উন্মুক্ত হোৱাটো বেছি ভাল আৰু চেফটি টেংকিবিলাক যিবিলাক আপোনালোকৰ হেভি বস্তু ক'ত ৰাখিব সেইটো ছাউথ কৰ্ণাৰত বা ছাউথ আৰু ৱেষ্টত ৰাখিব পাৰে ৱেষ্ট যিটো কৰ্ণাৰ তাৰ ওপৰত আপোনাৰ হেভি সেইটো ৰাহু স্থান গতিকে ৰাহু স্থানটো বহুতে কয় উন্মুক্ত ৰাখিব লাগে কিন্তু উন্মুক্ত হ'লে ৰাহুটো বেছি এক্টিভেট হৈ যায় গতিকে সেই স্থানটো আপোনালোকে সদায় গধুৰ বস্তুৰে থাকি ৰাখিব লাগে বা নিজৰ গেৰেজৰ গেৰেজটো বা গাড়ী গেৰেজটো আপোনাৰ তাত কৰিব পাৰে কাৰণ এইটো যান্ত্ৰিক বস্তু সেইটো পশ্চিমত আপোনালোকে ৰাখিব পাৰে গতিকে এইবোৰ সৰু সৰু কথা ইয়াৰ লগতে আপোনালোকৰ মেইন গেটখন মেইন দুৱাৰখন কিন্তু এই ক্ষেত্ৰত মই এটা কথা ক'ম যে আপোনালোকৰ যিটো ঘৰৰ সন্মুখ ভাগ বা ঘৰটো কোনফালে মুখ কৰি আছে কিছুমানে কিছুমানে ঘৰ দক্ষিণ ফালে মুখ কৰে দক্ষিণ ফালটো কিছু পৰিমাণে নিগেটিভ এনাৰ্জী আছে উত্তৰ ফালটো আৰু পূব ফালটো সদায় ভাল হয় এইটো পজিটিভ এনাৰ্জীৰ দিশ উত্তৰ আৰু পূৱটো গতিকে সেইকাৰণে মানুহে উত্তৰ আৰু পূব দিশত এটা ঘৰৰ বেছি মাটি থাকিব লাগে অৰ্থাৎ আপুনি ঘৰটো কিছু পৰিমাণে দক্ষিণ অলপ কম মাটি ৰাখি দক্ষিণফালে ছাইডত কম ৰাখি পেলাই আমি উত্তৰ আৰু পূৱত আমাৰ মাটিটো বেছি ৰাখিব লাগে আৰু লগতে উত্তৰ আৰু পূব দিশটো অকণমান হেলনীয়া হ'ব যাতে পানীটো চাউথৰ পৰা বা ৱেষ্টৰ পৰা বা পশ্চিম আৰু দক্ষিণৰ পৰা যাতে পানীটো গৈ পেলাই উত্তৰ আৰু পূৱময়াকৈ পূবলৈ গুচি যায় তাৰমানে মই কৈছোঁ যে বৰষুণৰ পানীটো যিহেতু আমাৰ যদি দক্ষিণৰ জেগাটো অকণমান ওখ হয় আমাৰ ঘৰৰ পশ্চিম ছাইডটো অকণ ওখ হয় তেতিয়া এই পানীটো আমাৰ উত্তৰৰে গৈ পেলাই পুবলৈ আমাৰ গুচি যাব এইটো বাস্তুসন্মত কিছু নিয়ম আমি এই নিয়মখিনি কৰিব লাগে যদি মই ধৰিলোঁ এই নিয়মৰ অধীনত আমাৰ ঘৰটো নহ'ল আমি বহুত আগতেই বনাই দিলোঁ ঘৰটো আমাৰ নহ'ল এতিয়া আমি কি কৰিম বহুতে বাস্তুবিদে লগে লগে ঘৰটো ভাঙিবলৈ নিৰ্দেশ দিয়ে আপুনি দহ লাখ টকা পঞ্চাছ লাখ টকা দি পেলাই এটা ঘৰ বনালে আপুনি ভাঙি দিব নেকি ঘৰটো নহয় ভাঙিব নালাগে ঘৰ কেতিয়াও তাত অভিজ্ঞ সম্পূৰ্ণ বাস্তুবিদ অভিজ্ঞ সম্পূৰ্ণ বাস্তুবিদে যিসকল অভিজ্ঞতাসম্পূৰ্ণ বাস্তুবিদ তেওঁলোকে ঘৰ ভাঙিবলৈ ফটককৈ নকয় অঁ কিছু পৰিমাণে আপোনাক অদল বদল কৰিব পাৰে আপুনি অদল বদল বা ৰিমেডি কিছুমান আছে কিছুমান বাস্তু যন্ত্ৰ আছে বা কিছুমান ৰিমেডি আছে এই ৰিমেডিবোৰ কৰিলেও আপোনালোকে বাস্তুৰ পৰা সুফল লাভ কৰিব কিন্তু ফটককৈ ঘৰটো ভঙাৰ আগতে কেইবাজনো বা দুই চাৰিজনমান বাস্তুবিদক দেখাই ল'ব এজন বাস্তুবিদক দেখাই আপোনালোকে কেতিয়াও ঘৰ ভঙাৰ ডিচিশ্যনটো নল'ব কিবা প্ৰকাৰে সেই ঘৰটো কিছু কাম কৰিব পাৰি নেকি সেই বিষয়ে আপোনালোকে আগতে আলোচনাটো কৰি ল'ব সেয়েহে মই এই ক্ষেত্ৰত বহুত মই পৰামৰ্শ জ্যোতিষিয়েলৰ পৰামৰ্শ লৈছোঁ বাহিৰৰ বাস্তুবিধৰ লগত আমি কথা পাতিছোঁ বা আমাৰ যিসকল গুৰু আগতে আছিলে তেওঁৰ লগত কথা পাতিছোঁ যে সদায় ৰিমেডি কৰি ফাৰ্ষ্ট চাব লাগে ৰিমেডিটো বহুতখিনি এনাৰ্জিটো পজিটিভ হৈ যায় এনাৰ্জিটো পজিটিভ হ'লে আমাৰ বাস্তু দুখটো নালাগে গতিকে আমি বিভিন্ন ক্ষেত্ৰত এতিয়া টেংকীটোত আমি যদি আমাৰ টেংকিটোৰ প্ৰব্লেম আছে ধৰি লওক ছেফ্টি টেংকিটো আমি জেগাত নপৰিল বেলেগ ফালে পৰিল তাতো প্ৰব্লেম হ'ব পাৰে মই নকওঁ যে প্ৰব্লেম এতিয়া উত্তৰ পূবৰ টেংকীটো হ'লে আপোনালোকৰ বিভিন্ন বেমাৰ আজাৰ বিভিন্ন ধৰণৰ বস্তু হ'ব পাৰে আৰু বা আপোনাৰ যদি পূব আৰু দক্ষিণত যদি টেংকিটো হ'ল ছেফটি টেংকীটো তেতিয়াও বহুত প্ৰব্লেম হ'ব পাৰে আমি ইয়াৰ ৰিমেডিও আছে এটা ডাইৰেক্ট নি কিছু রেমেডি আছে কিছুমান আমি কালাৰ তাত ইউজ পাৰোঁ টেব ইউজ ৰিবন ইউজ কিছুমান যন্ত্র আছে বা কয়টারে আমি বে গেই আমি গোটেই ট্যাঙ্কিট আমি পেলাই পেলায় আমার তামৰ তামর আছে দিব পাৰোঁ কিছুমান নিয়ম আছে সেইকাৰণে এই বস্তুবোৰ নিয়মবোৰ আপোনাক এজন সুদীর্ঘ বাস্তুবিদা আপোনাক কব পাৰিব এনেই আপুনি ফটককে পাঁচ লাখ টকীয়া ঘৰ এটা ভঙাৰ ডিচিশ্যনটো নল'ব মই এই ক্ষেত্ৰত মানে বিভিন্ন দেখিছোঁ সেইকাৰণে মই কথাটো আজি ক'লোঁ যে আপোনালোকে অভিজ্ঞসম্পূৰ্ণ বাস্তৱিতৰ ওচৰত গৈ এই বস্তুবোৰ দেখাই শু শুনাইহে আপোনালোকে ডিচিশ্যনটো ল'ব আৰু সদায় এজনক নহয় কেইবাজনকো দেখাই পেলাই এটা ভাল ডিচিশ্যন ল'ব ধন্যবাদ